হেল্ল ষ্টুডেণ্টছ, এখন আছে ক্লাছ নাইন ফাৰ্ষ্ট ইউনিট টেষ্টৰ এডভান্স মেথছ কুৱেশ্যন পেপাৰ। তো এডভান্স মেথছ কুৱেশ্যন পেপাৰ এতিয়ালৈ দিয়া হোৱা নাছিলে, তো তোমালোকে এখন চাই যোৱা, ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ আছে। তো তোমালোকে এখন প্ৰেক্টিচ কৰি যোৱা, কিবা ডাউট বা কনফিউজন থাকিলে মোক কমেণ্ট ছেকশ্যনত সুধিব। আৰু এক্সামৰ কাৰণে সকলোকে অল দ্য বেষ্ট। লগতে তোমালোকৰ এক্সাম কেতিয়া শেষ হ'ব সেইটো আমাক কমেণ্ট ছেকশ্যনত জনাই দিবা। তো চাই যোৱা এই পেপাৰখন। ইমান আছিলে আজি এই ভিডিঅ'টোত। ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা, যিমান পাৰে নিজৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা, আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা।